বৰুৱা। হেল্লো, ৱেলকাম টু মাই ইউটিউব চেনেল পুনৰ ইণ্টাৰনেট ব্লগ ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। মই যিহেতু আপোনালোকক মোৰ এটা লাইভত কৈছিলোঁৱেই যে মই প্ৰতিদিন টাইমৰ আগতেই লটিহতি নামৰ এটা টি শ্বাৰ্ট ব্ৰেণ্ডৰ লগত জড়িত হৈ আছিলোঁ, আৰু তেওঁলোকে প্ৰতি বছৰে এটা ফেশ্বন শ্ব' পাতে, অসমীয়া কেলেণ্ডাৰ গাৰ্ল প্ৰতি বছৰে তেওঁলোকে সেইটো পাতে, লটিহতি অসমীয়া কেলেণ্ডাৰ গাৰ্ল। আৰু প্ৰথম বছৰত মই মিছ পপুলাৰ খিতাপটো অৰ্জন কৰিছিলোঁ আৰু তাৰপাছতে তেওঁলোকৰ লগত জড়িত হৈ আছোঁ। মোৰ খুবেই ভাল লাগে, খুব ধুনীয়া ধুনীয়া টি শ্বাৰ্ট বনায় তেওঁলোকে। আৰু আজি যিহেতু ফাইনেল আছে এই বছৰৰ, তো ভাবিছোঁ মই তালৈ যাওঁ, মই যিহেতু ৰেডি হৈ আছোঁ, আৰু ভাবিলোঁ মই গোটেই পৰিৱেশটো আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ, কেনেকুৱানো হৈছে ফেশ্বন শ্ব'টো, কি কি হৈছে, কেতিয়া ৰাউণ্ড হ'ব, সকলোখিনি শ্বেয়াৰ কৰিম। গতিকে আহক আপোনালোকৰ ভিডিঅ'টি আৰম্ভতে, আপোনালোক যদি মোৰ চেনেলত নতুন হয় তেনেহ'লে এটা ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি থ'ব যাতে মই দিয়া সকলোবিলাক ভিডিঅ' ন'টিফিকেশ্যন লগালগ পায়। আৰু যিসকলে এতিয়ালৈকে ছাবস্ক্ৰাইব কৰিছে তেওঁলোকক বহুত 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 ধন্যবাদ। গতিকে আহক পলম নকৰি ভিডিঅ'টি আৰম্ভ কৰোঁ।
Subscribe to the channel.